তেলৰ পেকেট হয় আৰু এইফালে এয়া কণী বাকলি বা চুকুৰা এবাৰ ব্যৱহাৰ কৰি মানে খাই লৈ তাৰ কণী চুকুৰাবিলাক ৰাখি থব আৰু ঘৰত ধুনীয়া ধুনীয়া বস্তু সজাই ৰাখিব পাৰিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ বাবে লৈ আহিছো এয়া দেখিছে মিঠাতেলৰ খালী পেকেট হয় এইটো আৰু এইফালে এনে ধৰণৰ মই কণী চুকুৰা লৈ লৈছো কেইটামান আৰু লগত লৈছো কণী প্লেট খালী এখন প্লেট কণী প্লেটখন দেখিছে এনে ধৰণৰ মই এই তিনটা সামগ্ৰীয়ে আজি আপোনালোকক কি বনাই দেখাও ভিডিওটো স্কিপ নকৰাকৈ চাব আপোনালোকে জানিব পাৰিব মই আজি আপোনালোকৰ বাবে কি লৈ আহিছো তেনেহলে বলক পলম নকৰি আজি মই আপোনালোকৰ আগত এইগিটা সামগ্ৰীয়ে কি বনাই দেখাও ভিডিওটো চাই ভাল পায় তেনেহলে লাইক কমেন্ট শেয়াৰ কৰিব আৰু যদি ভিডিওটো উপযোগী বুলি ভাবে তেনেহলে চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি দিব। প্ৰথমে এয়া কণী চুকুৰা গেটাত মই ইয়েলো কালাৰ ব্যৱহাৰ কৰি গুটে কণী চুকুৰা গেটা কালাৰ কৰি লম। মই আপোনালোকক দেখাবৰ বাবে মই এটা ইয়েলো কালাৰটো ব্যৱহাৰ কৰি দেখাইছো বাকি গেটাত মই বিভিন্ন ধৰণৰ কালাৰ ব্যৱহাৰ কৰিছো এনে ধৰণৰ মই ইয়াত ফেব্ৰিক কালাৰ ব্যৱহাৰ কৰিছো চাব যাতে ফেব্ৰিক কালাৰ এনেকে কণীত যদি কালাৰ কৰো বুলি ভাবে নহয় এনে ধৰণৰ বস্তুবিলাক যদি কালাৰ কৰো বুলি ভাবে তেনেহলে পানী মিক্স কেতিয়াও নকৰিব মিক্স কৰিলে কি হয় মানে যেটো ফেব্ৰিকৰ উজ্জ্বলতা হয় ন এটা ৰঙৰ উজ্জ্বলতা থাকে সেই উজ্জ্বলতাটো নাইকিয়া হৈ পৰে সেইভাবে পানী মিক্স এনে ধৰণৰ বস্তুবিলাকত মানে কালাৰ কৰোতে কেতিয়াও পানী মিক্স নকৰিব। এইফালে দেখিছে নহয় তেলৰ যে যেটো পেকেট লৈছিলো সেই পেকেটটো মই ধুনিয়াকৈ কাটি লৈলো কাটি লৈ এই সাইডৰ ফালৰ পৰা ষ্টিক বনাবৰ কাৰণে গোল গোলকৈ এনেদৰে ধুনিয়া ধুনিয়াকৈ মই কাটি উলিয়াই লৈছো এফালে ষ্টিক বনাম বুলি হৈছো যেটো মানে ফুলৰ লাঠি হ'ব সেই ফুলৰ লাঠি গিডালৰ কাৰণে লাগিব ন এইগিডাল মই ধুনিয়াকৈ সাইড কৰি লৈছো আনহাতে মই যিখন কণী প্লেট লৈছিলো সেইখন মই ধুনিয়াকৈ এটা সাইড সৰুকৈ কাটি উলিয়াই লম তাৰ পৰা আমি যেটো ফুলৰ যেটো সুপহি লাগে সেই সুপহিটো উলিয়াবৰ বাবে ইয়াৰ পৰা আমি কাটি লম ধুনিয়াকৈ ইয়াৰ পৰা মানে আসলতে এনেকুৱা কণী প্লেটৰ পৰা ধুনিয়াকৈ সুপহি বনি যায় আসলতে বেছিকৈ ইয়াক কাটি থাকিব নালাগে সাইড বিলাক যদি আমি সমানকৈ কাটি দিও তেনেহলে ধুনিয়া শেপ এটা বনি যায় এয়া দেখিছে একেবাৰে কম সময়ত কিদৰে সুপহিটো বনি গল বেছি টাইম নালাগে আসলতে সাইড বিলাক ধুনিয়াকৈ যদি কাটি দিও সহজতে ইয়াত মানে ফুল বনাব পাৰি ঘৰত সজাই ৰাখিব পৰা বিভিন্ন ধৰণৰ মানে ডেকোৰেশন কৰিব পৰা সামগ্ৰী আমি ইয়াত বনাব পৰা যায় এয়া সুপহিগিটা এনেদৰে যদি সাইড বিলাক সুপ বিলাক যদি সমান সমানকৈ কাটি দিয়া হয় বেছি হৈ গৈছে আৰু আসলতে কি জানে যেটো মানে কণী প্লেটৰ পৰা এই যে এতিয়া সুপহিটো বনালো এতিয়া এই সুপহিটো আমি মানে যদি অলপ বেকা কৰি দিও এতিয়া যদি এটো ভাঁজ কৰি দিও ন এটো সাইড বিলাক তেনেহলে ধুনিয়াকে মানে ভাঁজ লৈ লৈ মানে সুপহিটো আসলতে যেনেকুৱা হয় ন ফুলপাহ ফুলি যোৱাৰ পিছত সুপহিটো কেনেকুৱা হৈ যায় ঠিক তেনে ধৰণে মানে ইয়া দেখিছে ধুনিয়াকে এনেদৰে আমি যেনেকৈ ভাঁজ কৰো ঠিক তেনেকৈ ভাঁজ লৈ লৈ খুব কোমল হয় ন মানে কাটি দিয়াৰ পিছত চাবচোন একদম কোমল টাইপৰ হৈ যায় কিন্তু যেতিয়া কালাৰ কৰি দিব ফেব্ৰিক কালাৰ কৰি দিব কিন্তু এই কোমল যেটো এতিয়া চুলে মানে ভাঁজ লৈ তাতকৈ অলপ টান হ'ব মানে বহুত বেছিও টান নহয় কিন্তু অলপ টান হ'ব এয়া দেখিছে মই যিগিটাল ষ্টিক সুমিয়াবৰ কাৰণে মাজত অকমান ফুটা কৰি লৈছো এয়া মই ষ্টিক ভৰাই এতিয়া কালাৰ কৰি দিম ইয়াত মই গ্ৰীন কালাৰ কৰি দিছো এনেদৰে ফেব্ৰিক গ্ৰীন কালাৰ কৰা হৈ গল তাৰ ইয়াত মই আঠা ভৰাই যেটো কণী চুকুৰা আছিল সেই চুকুৰাটোত মই এতিয়া ষ্টিকডাল ভৰাই দিম আৰু এই সুপহি কেটাত মই আঠা লগাই দিম ইয়াত দেখিছে মই ভিতৰ ফালে অলপ অলপ আঠা লগাই দিম তেতিয়াহে কণী চুকুৰাটো মানে ইয়াত আঠাখিনিয়ে ধৰি ৰাখিব নহলে পৰি যাব সেইভাবে মই সুপহি কেটাটো অলপ আঠা লগাই এনেদৰে কণী চুকুৰাটো ওপৰত লগাই দিম এ দেখিছে না এয়া হৈ গৈছে আঠা লগোৱা ইয়াত এনে ধৰণে মই গুটি কেটা সুপহিৰ ওপৰত এনেদৰে আঠা লগাই বহুৱাই দিছো এতিয়া মোৰ গুটিখিনি আঠা লগোৱা হৈ গল এতিয়া ষ্টিক গেডালৰ ওপৰত এয়া টেপ দেখিছে নহয় এই টেপটো মই ওপৰত লগাই দিছো যেটো যে সিলভাৰ কালাৰ মানে যেটো
তেলৰ পেকেট আছিলে সেই পেকেটৰ পৰা যিকেইটা লিপষ্টিক বনাইছিলোঁ ন সেই ষ্টিককেইটা মই অকণমান চিলভাৰ কালাৰটো অলপ উলিয়াই ৰাখিছোঁ তেতিয়াহে অলপ শ্ব'টো আহিব বুলি এনেদৰে অলপ বেছি নহয় টেপটো পকাওঁতে অলপ ছাইডত মই উলিয়াই ৰাখিছোঁ দেখিছে নহয় তেতিয়া আচলতে দূৰৰ পৰা দেখিবলৈ খুবেই ধুনীয়া লাগে নহ'লে অকলে গ্ৰীণ হৈ থাকিলে মানে ইমান এটা ভাল নালাগে সেইটো কাৰণে মই এনেদৰে অলপ উলিয়াই দিছোঁ দূৰৰ পৰা অলপ চেলিকি থাকিব ন সেইটো কাৰণে মই এনেদৰে লগাই দিছোঁ আজি বাৰু ভিডিঅ'টো চাই কেনে পালে কমেণ্টত জনাব কিন্তু নাপাহৰিব লগতে অন্য এটি ভিডিঅ'ত লগ পোৱা আশাৰে আজিলৈ বাই বাই